যৌন সুখ ঈশ্বৰৰ উপহাৰ, ঠিক সেইদৰে সুৰাও ঈশ্বৰৰে উপহাৰ, কাৰণ সুৰাইহে দিয়ে প্ৰকৃত সুখ। বিবাহ অনুষ্ঠানতো সুৰা অতিকৈ প্ৰয়োজনীয়। চাহ খাই বিয়াৰ পাৰ্টি শেষ কৰিলে আৰু কি হ'ব? নৱবিবাহিত দম্পতীৰ বাবেও অবিচ্ছেদ্য অংশ সুৰা। হয়, কোন এইগৰাকী খ্ৰীষ্টান ধৰ্মগুৰু যিয়ে সুৰা আৰু যৌনতাক ঈশ্বৰৰ উপহাৰ বুলি কৈ চৰ্চাত আছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত? ধৰ্মগুৰুৰ উক্তি, মদিৰা ঈশ্বৰৰ উপহাৰ, প্ৰকৃত সুখ মদিৰাইও দিয়ে। নমস্কাৰ, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। আকৌ এক বিশেষ বক্তব্যৰে চৰ্চালৈ আহিল পোপ ফ্ৰান্সিস। সুৰা ঈশ্বৰৰ পৰা পোৱা এক উপহাৰ। সুৰাক আমি প্ৰকৃত সুখৰ উৎস বুলি গণ্য কৰাৰ বাবে ঈশ্বৰে আমাৰ হাতত গতাই দিছে। হয়, এই মন্তব্য কেথলিক গীৰ্জাৰ বৰ্তমানৰ মুৰব্বী, ৰোমৰ পিপচ তথা ভেটিকান চিটি ষ্টেটৰ ধৰ্মগুৰু পোপ ফ্ৰান্সিছৰ শেহতীয়া বক্তব্য। পোপ ফ্ৰান্সিছে ৱাইনক, অৰ্থাৎ সুৰাক, ঈশ্বৰৰ উপহাৰ বুলি অভিহিত কৰিছে। 87 বছৰীয়া পোপ ফ্ৰান্সিছে কয় যে সুৰা ঈশ্বৰৰ পৰা পোৱা অন্যতম উপহাৰ, আৰু আমি সুৰাক প্ৰকৃত সুখৰ উৎস বুলি গণ্য কৰাৰ বাবে ঈশ্বৰে আমাক দিছে। উল্লেখ যে ইউৰোপীয় স্বাস্থ্য সতৰ্কবাণীৰ বিৰুদ্ধে যুঁজি থকা ভেটিকানত তেওঁৰ সৈতে ব্যক্তিগত বৈঠকৰ সময়ত ইটালীৰ ৱাইন নিৰ্মাতাসকলে তেওঁৰ এই বক্তব্যক প্ৰশংসা কৰিছে। ইফালে কেইদিনমানৰ আগতে তেওঁ কৈছিল যে যৌনতা, অৰ্থাৎ যৌন সুখ, ঈশ্বৰৰ উপহাৰ। ভেটিকানত পোপে ৰাইজক কয় যে যৌনতা উপভোগ কৰা আৰু প্ৰেমক ৰক্ষা কৰাটো তেওঁলোকৰ কৰ্তব্য, কাৰণ ইয়াৰ অবিহনে জীৱনটো দুখৰ আৰু অকলশৰীয়া হৈ পৰিব। তেওঁ পুনৰ কয় যে খ্ৰীষ্টান ধৰ্মত যৌন প্ৰবৃত্তিৰ কোনো নিন্দা নাই। শেহতীয়াকৈ, অৰ্থাৎ আজি, পোপে কয় এইবোৰ আমাৰ ওপৰত ন্যস্ত কৰা হৈছে, কাৰণ আমাৰ সংবেদনশীলতা আৰু সততাৰে আমি এইবোৰক প্ৰকৃত সুখৰ উৎস কৰি তোলো। লগতে পৰিৱেশ আৰু তেওঁলোকৰ কৰ্মীসকলক সন্মান জনাই ব্যৱহাৰ কৰাৰ লগতে স্বাস্থ্যসন্মত মদ্যপানৰ অভ্যাসক উৎসাহিত কৰিবলৈও কয়। ইয়াৰ পূৰ্বে 2016 চনত ধৰ্মগুৰুগৰাকীয়ে কৈছিল যে সুৰা বিবাহ অনুষ্ঠানৰ এক গুৰুত্বপূৰ্ণ অংশ। তেওঁ কয় যে বিয়াৰ পাৰ্টিত মদ নৱবিবাহিত দম্পতীৰ বাবে অতিকৈ প্ৰয়োজনীয়, কাৰণ চাহ খাই বিয়াৰ পাৰ্টি শেষ কৰিলে আৰু কেনেকুৱা হ'ব কল্পনা কৰকচোন। হয়, পোপ ফ্ৰান্সিছ বিশ্বৰ জনসংখ্যাৰ 1/16 অধিক, অৰ্থাৎ 13 বিলিয়ন লোকৰ আধ্যাত্মিক নেতা। কেথলিক গীৰ্জাৰ দীৰ্ঘদিনীয়া ৰক্ষণশীল ভাৱমূৰ্তি সলনি কৰাটো তেওঁ নিজৰ ব্যক্তিগত মিছন হিচাপে এতিয়া বাছি লৈছে। 2016 চনৰ নৱেম্বৰ মাহত তেওঁ গৰ্ভপাত কৰা মহিলাক ক্ষমা কৰাৰ ক্ষমতা পুৰোহিতসকলক দিছিল। জলবায়ু পৰিৱৰ্তন সংস্কাৰ, শৰণাৰ্থীৰ প্ৰতি উন্নত ব্যৱহাৰ, ধৰ্মীয় সংখ্যালঘুৰ ওপৰত অধিক মনোযোগ দিয়াৰ বাবে তেওঁ অহৰহ হেঁচা অব্যাহত ৰাখিছে। মদিৰাক ঈশ্বৰৰ উপহাৰ আৰু যৌনতাক ঈশ্বৰৰ উপহাৰ বুলি কৈ আৰু প্ৰকৃত সুখ মদিৰাই দিয়ে বুলি কৈ আজি পৃথিৱীজুৰি চৰ্চাত আছে এইগৰাকী ধৰ্মগুৰু, আৰু তেওঁক কেন্দ্ৰ কৰিয়ে আজি আমি আগবঢ়ালোঁ আমাৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।